ওয়েলকাম টু ইজি কনসেপ্ট লার্নিং। আজি এইটো ভিডিঅ'ত ডিছকাছ কৰিম এচিভমেণ্ট টেষ্ট আপোনাৰ। এইটো আপোনাৰ বি এডতো লাগিব আপোনাৰ, আৰু যদি আপুনি এম এড কৰি আছে আপোনাৰ এম এডত কোৰ্চতো আপোনাৰ এচিভমেণ্ট টেষ্ট লাগে। প্ৰেক্টিকাম বুলি এখন পেপাৰ থাকে আপোনাৰ। আৰু আপুনি যদি গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰত বি এড কৰি আছে তেতিয়া আপোনাৰ বি এড ছেকেণ্ড ইয়াৰত লাগিব আপোনাৰ এচিভমেণ্ট টেষ্ট। আজি এইটো ভিডিঅ'ত ডিছকাছ কৰিম আপোনাৰ মেথছৰ জেনেৰেল মেথছৰ ক্লাছ 6ৰ এচিভমেণ্ট টেষ্টৰ বিষয়ে। তো প্ৰথমত আপুনি লিখিব লাগিব ৱেটেজ টু টপিক, কি টপিক বা ৱেটেজ টু কণ্টেণ্ট থাকে কেতিয়াবা, কি কণ্টেণ্টৰ ওপৰত আপুনি কুৱেশ্যন পেপাৰখন বনাইছে। এইখন কুৱেশ্যন পেপাৰ আপোনাৰ 25 নম্বৰৰ কাৰণে বনাইছে। ইয়াত তিনিটা কণ্টেণ্ট বা তিনিটা টপিক লৈছে। ইণ্টিজাৰ লৈছে এটা টপিক, ফ্ৰেকশ্যন লৈছে, এৰিয়া এণ্ড পেৰিমিটাৰ লৈছে। প্ৰথম যে টপিকৰ আপোনাৰ 7 নম্বৰ লৈছে, ইয়াত ভুলকৈ লিখিছে কাৰণে মই ঠিক কৰি দিছোঁ আপোনাৰ। 7 নম্বৰ আছে, আৰু 7 নম্বৰৰ পৰা আপোনাৰ কিমান পাৰ্চেণ্টেজ হয়। আপোনাৰ যদি 25ত 7 মাৰ্ক হয়, 100 হ'ব 28%, কাৰণ 4 মাল্টিপ্লাই হ'ব এইটো। ফ্ৰেকশ্যন আছে 9 নম্বৰ, তো 36% আহিব ফ্ৰেকশ্যনৰ পৰা। এৰিয়া এণ্ড পেৰিমিটাৰ আপোনাৰ 7 নম্বৰ আছে, 7 নম্বৰ এইটো পাৰ্চেণ্টেজ কনভাৰ্ট কৰিলে আপোনাৰ 28%, টোটেল আপোনাৰ 100% হ'ল। এইটো হ'ল আপোনাৰ ৱেটেজ টপিক। ঠিক তেনেকৈ আপোনাৰ ৱেটেজ টু অবজেক্টিভ। যেতিয়া আপুনি কুৱেশ্যন পেপাৰখন বনাইছে, আপোনাৰ কুৱেশ্যনখিনি ছেট কৰিছে, কোনকেইটা কুৱেশ্যন আপোনাৰ নলেজৰ ওপৰত বেছ কৰি আছে, কোনকেইটা কুৱেশ্যন আপোনাৰ আণ্ডাৰষ্টেণ্ডিঙৰ ওপৰত বেছ হয়, কোন আপোনাৰ এপ্লিকেশ্যনৰ ওপৰত বেছ হয়, কোনটো স্কিলৰ ওপৰত বেছ হয়, সেইটো আপুনি চাব লাগিব। এতিয়া ছাপ'জ 4টা কুৱেশ্যন আছে, 4টা কুৱেশ্যন আপোনাৰ নলেজৰ ওপৰত বেছ আছে। ডেট মিনছ কি 4টা কুৱেশ্যন আপোনাৰ 12 মাৰ্ক আছে নলেজৰ ওপৰত, তেনেকৈ 5টা কুৱেশ্যন আছে আপোনাৰ 7 মাৰ্ক আছে। এনেকৈ চাব লাগিব আপোনাৰ কোনকেইটা কুৱেশ্যনৰ কিমানখিনি মাৰ্ক আছে তাতে, আৰু সেই মাৰ্কখিনি আপুনি পাৰ্চেণ্টেজত কনভাৰ্ট কৰিব লাগিব। এইটো হৈছে ৱেটেজ টু অবজেক্টিভ। কেতিয়াবা আপোনাৰ আৰু এটা অবজেক্টিভ লয়, সেইটো ইভালুৱেশ্যন বুলি লয়। সেইটো কেতিয়াবা লাগে কেতিয়াবা নালাগে। নৰ্মেলি 4টা অবজেক্টিভ লোৱা হয়, নলেজ, আণ্ডাৰষ্টেণ্ডিং, এপ্লিকেশ্যন আৰু স্কিল। ইয়াত কোনটো অবজেক্টিভৰ ওপৰত কিমানটা কুৱেশ্যন আছে আৰু কিমান মাৰ্ক আছে, সেই মাৰ্কখিনি আপুনি পাৰ্চেণ্টেজত কনভাৰ্ট কৰিব লাগিব। টেবুল 3খন আছে আপোনাৰ ৱেটেজ টু ফৰ্ম অফ কুৱেশ্যনছ। এতিয়া আপুনি কুৱেশ্যনসমূহ কেনেধৰণৰ আছে, ছাপ'জ কিছুমান থাকে একদম ভেৰি শ্বৰ্ট এনচাৰ কুৱেশ্যন। কেইটা আছে আপোনাৰ 5টা। 1 নম্বৰকৈ থাকে কেইটা আপোনাৰ 5 নম্বৰ আছে। তো 5 নম্বৰ থাকিলে পাৰ্চেণ্টেজ কিমান হ'ব আপোনাৰ 20%। শ্বৰ্ট এনচাৰ কুৱেশ্যন আছে আপোনাৰ, শ্বৰ্ট এনচাৰ কুৱেশ্যন আপোনাৰ 5টা আছে, 3 নম্বৰকৈ আছে আপোনাৰ, 3 5 15 নম্বৰ, তো 60% গ'ল এনেকৈ। লং টাইপ কুৱেশ্যন আপোনাৰ এটা আছে, সেইটো 5 নম্বৰ আছে আপোনাৰ 20%। এনেকৈ আপোনাৰ টোটেল কুৱেশ্যন আছে আপোনাৰ 11টা আছে, মাৰ্ক 25 নম্বৰ, আৰু পাৰ্চেণ্টেজ আপোনাৰ 100%। 100% হ'বই লাগিব। এইটো হৈছে আপোনাৰ ফৰ্ম অফ কুৱেশ্যন বা টাইপছ অফ কুৱেশ্যন, কি টাইপৰ কুৱেশ্যন আহিছে আপোনাৰ। নেক্সট ডিফিকাল্টি লেভেল, টেবুল 4 এখন ৱেটেজ টু ডিফিকাল্টি লেভেল। কিমানকেইটা কুৱেশ্যন আপুনি একদম ইজি টাইপৰ আছে আপোনাৰ ইজি টাইপত 6টা কুৱেশ্যন আছে, 6 মাৰ্কৰ কুৱেশ্যন আছে আপোনাৰ। এভাৰেজত আপোনাৰ 14 মাৰ্ক দিয়া আছে আপোনাৰ, আৰু ডিফিকাল্ট বহুত টান কুৱেশ্যন আছে আপোনাৰ 5 নম্বৰৰ। টোটেল আপোনাৰ 25 নম্বৰ আছে। সেইখিনি আকৌ চেম পাৰ্চেণ্টেজ কনভাৰ্ট কৰিছে আপোনাৰ। এই 4খন টেবুল বনোৱাৰ পিছত আপুনি এখন ব্লু প্ৰিণ্ট বনাব লাগিব। ব্লু প্ৰিণ্টখন আপোনাৰ চাব লাগিব, এফালে থাকিব আপোনাৰ অবজেক্টিভ কেইটা। 4টা অবজেক্টিভ লৈছিলোঁ আপুনি, নলেজ, আণ্ডাৰষ্টেণ্ডিং, এপ্লিকেশ্যন, স্কিল। ঠিক আছে। আৰু এফালে থাকিব আপোনাৰ টপিক, কি টপিক আছিলে আপোনাৰ, ইণ্টিজাৰ আছিল, ফ্ৰেকশ্যন আছিল, এৰিয়া এণ্ড পেৰিমিটাৰ আছিল। কেতিয়াবা আপোনাৰ চাব টোটেল থাকে, কেতিয়াবা নাথাকে, বা টোটেল লিখিব লাগিব তলফালে। এতিয়া আপোনাৰ নলেজত আপুনি টাইপছ অফ কুৱেশ্যন আছিলে আপোনাৰ ভেৰি শ্বৰ্ট আছিল, শ্বৰ্ট এনচাৰ আছিলে, লং টাইপ আছিল। তেনেকৈ 4টা একে লিখিব লাগিব, ভেৰি শ্বৰ্ট, শ্বৰ্ট আৰু লং টাইপ। নলেজৰ ওপৰত আপোনাৰ ভেৰি শ্বৰ্ট কুৱেশ্যন কেইটা আছে, এটা আছে ছাপ'জ, সেইটো বিচাৰিব লাগিব আপুনি। শ্বৰ্ট এনচাৰৰ নলেজত আপোনাৰ 3টা আছে। ইয়াত লিখা আছে যে উইদিন দ্য ব্ৰেকেট ইণ্ডিকেট দ্য নাম্বাৰ অফ কুৱেশ্যনছ, আৰু আউটছাইড দ্য ব্ৰেকেট ইণ্ডিকেট দ্য মাৰ্কছ। মানে ব্ৰেকেটৰ বাহিৰত আছে আপোনাৰ মাৰ্ক, 3 নম্বৰ আছে, এইটো কুৱেশ্যন আছে এটা, সেইটো বুজাইছে। ইয়াত ছাপ'জ 1 2 মানে কি আছে, 1 নম্বৰ কুৱেশ্যন 2টা আছে। মানে ব্ৰেকেটৰ ভিতৰতো আপোনাৰ কিমানটা কুৱেশ্যন আছে আপোনাৰ, আৰু ব্ৰেকেটৰ বাহিৰত কিমান নম্বৰৰ কুৱেশ্যন। ভেৰি 1 2 মানে 1 নম্বৰৰ কুৱেশ্যন 2টা আছে আপোনাৰ, সেইটো বুজাইছে। 3 নম্বৰৰ প্ৰশ্ন এটা আছে, সেইটো বুজাইছে। তো এইখন বনোৱাৰ পিছত আপুনি ইয়াত টোটেল কৰিব লাগিব। ইণ্টিজাৰত কিমান আহিল 4টা, 7 নম্বৰ আহিল, 4টা কুৱেশ্যন আছে। ফ্ৰেকশ্যনত কিমান আহিল এনেকৈ, টোটেলখিনি কৰাৰ পিছত 25 আহিল। এনেকৈ কিমানটা কুৱেশ্যন আছিলে লিখিব লাগিব এনেকৈ। এইখন হ'ল ব্লু প্ৰিণ্ট। আৰু পিছত ব্লু প্ৰিণ্ট হোৱাৰ পিছত আপুনি এতিয়া মেইন কুৱেশ্যন পেপাৰখন লিখিব লাগিব। এতিয়া আপোনাৰ
কুৱেশ্যন পেপাৰ ছাবজেক্ট কোন ক্লাছৰ কাৰণে কিমান মাৰ্ক কিমান টাইমছ জেনেৰেল ইনষ্ট্ৰাকশ্যনখিনি লিখিব লাগিব আপোনাৰ য'ত আপোনাৰ ছেকশ্যন ইয়াত আছে আপোনাৰ 5টা কুৱেশ্যন ভেৰি শ্বৰ্ট 1 নম্বৰকৈ 5টা শ্বৰ্ট এনচাৰ 3 নম্বৰকৈ আছে ছেকশ্যন ছেট আপোনাৰ এটা লং এনচাৰ 5 নম্বৰ আছে সেইমতে আপুনি কুৱেশ্যন ছেট কৰিব লাগিব 5টা আপোনাৰ শ্বৰ্ট প্ৰশ্ন আছিল ছেকশ্যন বি চাব লাগিব ছেকশ্যন বিত আপোনাৰ 3 নম্বৰৰ প্ৰশ্ন আছিল কেইটা 5টা তেনেকৈ 6 7 8 9 10 ছেকশ্যন ছেট আপোনাৰ 5 নম্বৰৰ প্ৰশ্ন এটা আছিল তেনেকৈ তো এইখন কুৱেশ্যন পেপাৰখন বনা হ'ল আপোনাৰ থ্যাংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' আৰু যদি আপোনাৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়া আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব